এতিয়া ৰাতিপুৱা 5 বাজিছে মই মোৰ লগত ৰূপাংকৰক লৈ যাব ওলাইছো ছয়গাঁৰ বামুনী গাঁৱৰ দিশে এগৰাকী মহিলাৰ জীৱন সংগ্ৰামৰ কিছু দৃশ্য মোৰ ভিডিঅ' যোগে অমেনছ ডে'ৰ আগে আগে মোৰ ইউটিউব চেনেলৰ যোগেদি সকলোকে দেখুৱাব বিচাৰিছোঁ সেই বিশেষ মহিলাগৰাকীৰ নাম পূজা বড়ো তেখেতে প্ৰতিদিনাই 120 কিলোমিটাৰ কেৰিয়াৰ ফান চলাই ছয়গাঁৱৰ পৰা গুৱাহাটীলৈ আপ ডাউন কৰে তেখেতৰ দিনটোৰ যাত্ৰা আৰম্ভ হয় পৌদিনিশা 3 বজাত আৰু ৰাতি ঘৰ পায়গৈ 11 বজাত তেখেতে 3 বজাত ঘৰৰ পৰা ওলাই প্ৰতিগৰাকী মহিলাক ঘৰৰ পৰা উঠাই তাৰপিছত পাচলি তেওঁলোকে যোগাৰ কৰে বজাৰলৈ যায় তাৰ লোকেল বজাৰ কিনিলে তাৰপৰা পাচলিখিনি লৈ তেওঁলোকে গাড়ীত লোড কৰি গুৱাহাটীলৈ তেওঁলোকে 6 বজাত যাত্ৰা আৰম্ভ কৰে তেখেতৰ কেৰিয়াৰ ভানখন অকল মহিলাৰ কাৰণেহে তেওঁৰ ভানত 13-14 গৰাকী মহিলাক লৈ গাঁৱৰ পৰা গুৱাহাটীলৈ আহে পাচলিখিনি বিক্ৰী কৰে আকৌ ৰাতিহে একেখিনি মহিলাক লৈ তেওঁ গাড়ী চলাই ঘৰ পায়গৈ মাজনিশা মই আজি বকুলৈ আহিছোঁ বকুত পূজা বড়োৰ ঘৰলৈ আহিছোঁ পূজাৰ ঘৰুৱা পৰিৱেশত পূজা কেনেকৈ থাকে তাইৰ ছোৱালী দুজনীৰ লগত কেনেকৈ থাকে তাকে মই পূজাক ক'লোঁ যে মই তোমাৰ ঘৰলৈ এদিন যাম পূজাই আজি সকলো কাম এৰি মোৰ কাৰণে এটা দিন ক্ষতি কৰিলে আজি দুপৰীয়াৰ সাঁজটো মই পূজাৰ লগতে খালোঁ পূজা এগৰাকী সাহসী নাৰী তাইৰ স্বামীৰ পৰা উপেক্ষিতা আজি বহু বছৰ হ'ল তাই 3টাকে সন্তানক লৈ বকুত আছে বকুত থাকি তাইৰ জীৱন সংগ্ৰাম এটা ভাড়াঘৰত কৰিছে আৰু বাকীখিনি আপোনাক পূজাৰ মুখেৰে নিজে ক'ব মই পূজাক ক'বলৈ দিওঁ পূজাক কোৱা তুমি মই গুৱাহাটীলৈকে প্ৰথম কৈছিলোঁ যে তিনিয়াহি কাচকললৈ বিজনেচ কৰিছিলোঁ তিনিয়াহি কাচকললৈ যেতিয়া মালিগাঁৱত বিজনেচ কৰোঁ মই ভাবিছোঁ যে কেনেকুৱাকৈ চলিম বাছ মানে তিনিয়াহি কাচকল কেইটো গায় বেছিতো নাহে ন বেছিটো গা মানে 1 কেজি চাউল কিনি খাবও নাই এনেকুৱা ভাবিলোঁ যে কেনেকৈ বিজনেচখন ডাঙৰ কৰিম বা কেনেকৈ বেছিকৈ পইচা উপাৰ্জন কৰিব পাৰিম আৰু ভাবিলোঁ মানে লোকৰ গাড়ী লৈছিলোঁ লোকৰ গাড়ী লৈ গৈছোঁ লোকৰ গাড়ীত আৰু সদায় সদায় কিমান পইচা দিম ইমানটো পইচাটো উপাৰ্জন নহয় ন তেতিয়া এতিয়া ভাবি গ'লো নিজাকৈ এখন গাড়ী ল'ব পাৰিলাহেঁতেন বা নিজে যদি 2 টকা ইনকাম কৰিব পাৰিলোহেঁতেন তেতিয়া ভাবিছোঁ আৰু চেষ্টাৰ বিনিময়ত একো নাই ন চেষ্টা কোনটো চব কৰিব পাৰে মানুহে কাৰণ চেষ্টাটো বহুত ডাঙৰ মানুহৰ মানে বহুত ডাঙৰ কাম তাৰপিছত চব ময়ো চেষ্টা কৰি দিলোঁ মানুহ যদি পাৰে মই কিয় নোৱাৰোঁ আমাৰ যিটো ট্ৰাইবেল মানুহ ন মানে বেছিকে মালটো খাই ন তেতিয়া মালটো খালি কাজিয়া হয় ন মই তেতিয়া ভাবিলো যে মানে তোমালোকে যে ঘৰত কাজিয়া লাগি থবা গল বেপাৰ কৰিবা ফাৰ্ষ্টতে 2টা 3টা আছিলে এনেকা থকাৰ পিছত মানে গাড়ীত বহুতজন মানুহ হৈ গল তেতিয়া গাড়ীও নাছিলে তেতিয়া বিজনেছত মানুহ কম আছিলে গাড়ীও মানে কমকে আছিলে তোমালোকে গিৰাকলত সদায় লাগি থাকা বল গুৱাহাটীত মোৰ নিচিনা বিজনেছ কৰি খাবি বল সদায় কিয় খাইছে লাগিব লাগে বিজনেচত কেতিয়া ৰাতি হয় কেতিয়া দিন হয় কোনো মানে ভৰসা নাই কেতিয়াবা ৰাতি 10টাত ঘৰ সোমাব লাগে জাষ্ট কেতিয়াবা 1টাত ঘৰ সোমাব লাগে গতিকে তাহাঁতৰ ড্ৰাইভাৰটো মালিকেতো গাড়ী নচলায় ড্ৰাইভাৰৰ কমপ্লেইন দেখোন কালি গাড়ী আন সোনকালে গাড়ী আন মেনেজাৰক কলো মানে যিটো অনুৰোধা গড় যিটো সেইটো কলো যে মই গাড়ী এখন লম মেনেজাৰক 1,20,000 টকা মই লোন গাড়ী নাই গাড়ীখনৰ দামটো 5 লাখ কিমান বা আছে মই মানে তেতিয়া বন্ধনৰ লোন লৈ মই মানে গাড়ী কিনাৰ মোৰ মানে বিৰাট হেঁপাহ আৰু গাড়ী কিনাৰ বহুত হেঁপাহ আৰু মোৰ আচ্ছা তেনেকুৱা যায় মই গাড়ীখন মানে এদিন যায় 20,000 টকা দি এটা বুক কৰি থৈছোঁ গাড়ীখন 20,000 টকাত বুক কৰিছোঁ তাৰপিছত 20,000 টকাত গাড়ীখন বুক কৰিলোঁ তাৰপিছত ডিলাৰত মোক সুধিলে তুমি গাড়ীখন কোনে নিব মই লৈ যাম তেতিয়া মোক ডিলাৰত যিটো ডিছবোৰ লাষ্ট গেট সেইটো ডিলাৰত মোক হাঁহে তুমি গাড়ী চলাব পাৰিবা মই কৈছো দাদা পাৰ নে নোৱাৰো
পূজাক লগ পালো মই ৰিসেন্টলি আজি দুমাহ মান হৈছে পূজাৰ লগত মই ঘনাই কথা পাতি থাকো মই আজি পাই 4.5 বছৰ আগত বামুনিমাইদানত বজাৰ কৰিব যাওঁতে পূজাক এজন পুলিচৰ লগত তৰ্ক লাগি থকা দেখিছিলো পূজা মান মানে লগ পালো মই লুকাই লুকাই মানুহজনীক স্বামভ কৰিলো যে পূজাৰ কাণ্ড কাৰখানাবোৰ অলপ বেলেগ আৰু মাইকী মানুহ আছে খুব স্পষ্টবাদী মই বজাৰতো দেখো খুব গহীন গম্ভীৰত থাকে বেলেগ এটা পাৰ্চনেলিটি আছে বহুত ভাল লাগে লাহে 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 মই লুকাইছো যে সদায় বামুনিমাইদানলৈ গ'লে মই তেওঁক চাই যাওঁ এবাৰ হ'লেও এদিন হঠাতে কথা পাতিলো মই ইমান মোৰ লাগিছে মানুহজনী বহুত কঠোৰ কিন্তু নহয় বিৰাট চফ্ট সাংঘাটিক নম্ৰ ভদ্ৰ মানুহ এজনী তাৰপিছত মই মোৰ ফোন নাম্বাৰটো তেওঁ ল'লে মই ল'লো ৰাতি মোক ভিডিঅ' কল কৰিলে কৰি তেওঁৰ সন্তানকেইটাক দেখুৱালে ক'ব নোৱাৰো মানে পূজাৰ প্ৰতি মোৰ এটা এট্ৰেকশ্যন সোমাই গ'ল লাহে লাহে তাৰপিছতে পূজাক মই ক'লো পূজা মই তোমাক লৈ এটা ভিডিঅ' কৰিম এতিয়া মই পূজাৰ লগত ভিডিঅ' কৰি থাকোঁতে যেতিয়া মই গুৱাহাটীৰ পৰা গৈ গুৱাহাটীলৈ গৈ আছিলো ইয়াৰ পৰা মই কেমেৰাটোলৈ পিছে পিছে বহুত ভাল লাগিছিলে কিন্তু মই দেখিছিলো মানে অন দ্য ৱে মালিগাঁও জালুকবাৰী চবতে পূজাক চবেই দেহা যান বগী মানে চবে কয় বগী হাই বগী বাই চবে আৰু যাম তাৰপিছত ময়ো মাতি যাওঁ মানে যান খবৰ কি ভালে অ মানে কিছুমানে কয় বাই স্পষ্টবাদী মহিলা বহুত মৰমীয়াল মানে যিবিলাক মই লগ পাইছো গুৱাহাটী চিটিত নহয় বা মই বকৰ পৰা যিটো মই গাড়ীখন লৈ যিটো ৰাওনা কৰিম ন চব মানে ট্ৰেফিক পুলিচ নহয় কিয় এম ভি আই নহয় কিয় বা যিটো চিটি পুলিচ নহয় কিয় কয় আৰু বগি আহিলা দে ঠিক আছে ভালকে যোৱা সেইটো আৰু ঠিক আছে আহিব তাৰপিছত না মই যিমানখিনি গুৱাহাটীত চলিলো আজি 17-18 বছৰে মই ৰাণীয়ে কৰি থাকিলো গুৱাহাটীত মানে চিনি পায় আৰু আৰু বান্দে মৈদামত চবে কয় ড্ৰাইভৰ উঠাবও নোৱাৰি কিয়নো অনবৰতে গাড়ী চলাই থাকে হাৰ্ডলি তেওঁ 3 ঘণ্টা ঘৰখনত থাকে দিনটো গাড়ী চলাই থাকে আজিও তেওঁ 2টা ভাড়া আছিলে মই অহাৰ কাৰণে ভাড়াকেইটা তেওঁ নামাৰিলে তেতিয়া মই লগ কৰিব গৈছো মোৰ কিন্তু সঁচা কথা মোৰ চকু চলচলীয়া হৈ গৈছে কিন্তু তেওঁৰ খুব ভাগৰ লাগিছে এখন ব্লেংকেটৰে সৈতে কাষত তেওঁ শুই আছে তেতিয়া মই বোলো পূজা নাই নেকি আজি কলে নাই পূজা শুইছে তাই খুব ভাগৰ লাগিছে তাই কেইবাদিনো ভালকে খোৱা নাই এগৰাকী মহিলা কি কম ভাষাৰে বৰ্ণাব নোৱাৰো আমি ভাবি আমি বহুত কষ্ট কৰো চাগে আমাতকেও কষ্ট কৰা মানুহ বহুত আছে পূজা মানে দুজনী ছোৱালী কলেজত পঢ়াইছে এই ছোৱালীকেইজনীকো মোক ক'ব লাগিব তেওঁ সিহঁতৰো বহুতখিনি মানে সিহঁতৰো ত্যাগ আছে সিহঁতে নিজে ৰান্ধি বাঢ়ি খায় ঘৰলৈ ৰাতি 11টা বজাত আহি পায় সেই 11টা বজাত আহি মাকো ক্লান্ত হৈ পৰে সিহঁতক ৰান্ধি বাঢ়ি দিবলৈ মাকৰ সময় নাথাকে তাৰ মাজতো যে সিহঁতে নিজক কেনেকে আগবঢ়াই নি কলেজ পাইছেগে সেইটো বহুত ডাঙৰ কথা মানে সিহঁতকো মানে হয়তো ল'ৰা ছোৱালীকেইটা শান্তি দিছো এতিয়া মানে শান্তি কিছুমান মই দিব লাগিব মাতৃ এটা হয় সেইটো পিতৃ নাই মানে যেতিয়া সোমবাৰ মই শুকুৰবাৰ ঘৰত থাকো তেতিয়া ল'ৰা ছোৱালীকেইটাক ভাবে যে চবে মা দেউতাই স্কুলত থব আহে আমাক কোনে থব যাব উদ্যোগী বুলি কলে যিটো বুজায় তেওঁ সঁচাই উদ্যোগী তেওঁ নিজৰ আৰ্জিত পইচাৰে এখন গাড়ী কিনিছে আৰ্জিত পইচাৰে এখন স্কুটি কিনিছে আৰু স্কুটিৰে সৈতে মোক ড্ৰপ কৰি দি তেওঁ আকৌ বজাৰ কৰিব ওলাই গৈছে আজি দিনটো তেওঁ মানে ভাবিছে যে নাই ঘৰখনকো টাইম দিয়ক মোকো টাইম দিয়ক ল'ৰা ছোৱালীকেইটা যেতিয়া ঘৰত থাকো মই এটা মানে মই এটা ল'ৰা আছে মই বেটা হয় প্ৰীতম বড়ো কি নাম তাৰ প্ৰীতম বড়ো হয় তাৰপিছত তাইতো মানে সৰু না এতিয়া 10 বছৰ ৰানিং চলি আছে কয় মা চবে মানে চবে স্কুলত থবা যায় মোকো থবা অলপ মা তেতিয়া ভাবিলো এটা মইতো সময় দিব নোৱাৰো গতিকে শুকুৰবাৰ আৰু মানে সোমবাৰ দিনা ঘৰত থাকো
মানে হেখিনি দিয়ে মানে হাতি দি আৰু লৰাস্তক মানে তাৰ পিছত আপোনাক ভালে থৈ আৰু ডাঙৰছালে গাৰ উঠি আহিল কলেজত গৈ আৰু কলেজত থৈ আহিল ডাঙৰছালে জানে সিহঁতৰ স্কুটি চলাব জানে কিন্তু তথাপিও মানে সৰু নাই ইমান চালু নাই ন মই এলাকি ঘৰৰ মালিককো ক'লো বৰ পত্ৰ মানুহ বহুত তেখেতে মানে ছোৱালীকেইজনীক অলপ মানে চোৱা চিতা আছে আছে কাৰণ মই মানে কৈছো মই ভিনী বুলি মাতো মই নিজৰ ভিনী বুলি নিজৰ ঘৰৰ বুলি ভাবো কথাতে আছে নিজ ভাল জগত ভাল নিজ ভালে জগত ভাল নিজে যদি বেয়া জগত কেনেকে ভাল বুলি কবা নিজ ভাল জগত ভাল সেইটো আৰু তেওঁৰ মই আৰু এটা বস্তু খুব ভাল লাগিলে আমাৰ আজিকালি মহিলাসকলে যিটো মানে অনবৰতে ফেমিনিজিমৰ ওপৰত কথা কৈ থাকে তেওঁ তেনেকুৱা নহয় তেওঁ মোক এটা কথা কৈছে যে আজিকালি ৰাতি যেতিয়া তেওঁ গাড়ীলৈ আহে তেওঁ গাড়ী দুজন পুৰুষক ৰাখে কিয় কাৰণে তেওঁ বহুখিনি মহিলাক গুৱাহাটীৰ পৰা লৈ আহে গতিকে মহিলাসকলক হঠাৎ ৰাস্তাত কিবা অসুবিধা হব পাৰে মানে ল'ৰা দুজন বা এজন থাকিলে মানে যিমানে হেৰি নাথাকে মানে সাহসটো বেছি ওপৰত উঠি যায় আৰু গাড়ী চলালেতো ডকাইত এইবিলাক হৈয়ে থাকে লকডাউনৰ সময়ত পূজাক পুলিচে ধৰিছিল কিয়নো লকডাউনৰ নিয়ম উলংঘা কৰি গুৱাহাটীলে গাড়ী চলাই গৈছিলে বহুকেইটা নিউজ চেনেলে প্ৰচাৰ কৰিছিলে কিয় চলাব লগা হৈছে তেওঁ সেইখিনি সময়ত তেওঁৰ সন্তানকেইটা খোৱাবলৈ একো নাছিলে তেওঁৰে নহয় বিভিন্ন বহু মহিলা বহু মানে দিনটো আৰু উপাৰ্জন কৰি নাই লকডাউনত এইটোৱে কথা যে গাড়ী চলাব লগা বাধ্য হৈছে যে গাড়ীখন নচলালে মানে মই হাজিৰা নকৰো মোৰ হাতৰ বিদ্যা সেইখনে গাড়ীখনে গাড়ীখন চলালে মই দুই এক টকা পইচাটো পাম ন নহ'লে যিটো লকডাউনত চলিছে যিটো মানে মানুহৰ পৰিৱেশ হৈছে ন মানে এক টকা এটা ঘৰত ওলাই নপৰে অন্য মানে কোনেও নিদিয়ে কিছুমানে কৈছে যে চৰকাৰৰ পৰা চাউল ঘিৰি দিছে বা কিবা দিছে মইতো এইটো একো পোৱা নাই ন গতিকে মানে সেইটো আশাও নকৰো যেতিয়া মই ভাৰত যেতিয়া মই ভাৰত আছো এতিয়া ভাৰতীয় আছো ভাৰত মানে মই ইয়াতে হয় বকৰে হয় মই মানে তথাপিও গাঁৱত নাই আৰু কি জাষ্ট মোৰ ইয়াৰ পৰা গাঁৱত 2 কিলোমিটাৰ বা 3 কিলোমিটাৰ বেছি দূৰো নহয় আৰু তথাপি কোনে দিব চব ভাবিলো মই আৰু ভাবিছো আৰু যদি মই 3টা ল'ৰা-ছোৱালীক ভুকিয়াই ৰাখি দিম সেইটো আমাৰতো কিমান কষ্ট পাব গতিকে নাই আৰু পুলিচে মাৰিলে মাৰিল আৰু মই যামে আৰু তেওঁ ইমান কষ্ট কৰে আপুনি আপোনালোকে বামুনি মৈদাম বজাৰত গলে দেখিব তেওঁ 3 নম্বৰ 4 নম্বৰ মানে ছিটটোত তেওঁ বহে কিন্তু সেইগৰাকী মহিলা কেতিয়াবা মানে গুৱাহাটীলৈ যাওঁতে মই এদিন লগ পাইছিলো ইমান ধুনীয়াকে সাজি কাচি গৈছে মই থৰ লাগি চাই আছো ইমান ধুনীয়া দেখিবলে আৰু তেওঁ নিজৰ ল'ৰা ছোৱালীকেইটাকো ভালকে ৰাখিছে একচুৱেলি মানুহ জীয়াই থকাৰ কাৰণে আৰ্জিত ধনখিনিৰে নিজে খোৱাবৰ লগতে ল'ৰা ছোৱালীকেইটাক সকলোখিনি সুবিধা দিছে যাতে সিহঁতে অভাৱ অনুভৱ নকৰে সিহঁতে খুব ভালকে থাকে মাকে কেতিয়াবা স্কুটি এখন সময় যদি পায় ফুৰাবলৈও নিয়ে পূজাৰ দৰে এগৰাকী সাহসী আৰু কঠোৰ পৰিশ্ৰম কৰা মহিলাৰ লগত কিছু সময় পাৰ কৰি এটা মিঠা অনুভূতিলৈ মই যাব ওলাইছো তেওঁৰ ঘৰৰ গোটেই চৌহদটো ঘূৰি মোৰ মনটো গধুৰ হ'ল এই বিশাল চৌহদটোত মালিকে তেওঁলোকক থাকিবলৈ সৰু ঘৰ এটা বনাই দিছে ৰাতি দুপৰলৈকে মাক নহালৈকে দুয়োজনী ছোৱালী অকলেই থাকে নিজান চৌহদটোৰ ওচৰে পাজৰে কোনো ঘৰো নাই কালিলৈ মালিকে ঘৰ খালী কৰিবলৈ ক'লে তেওঁলোকৰ দ্বিতীয় এটা ঘৰ নাই অহা 8 তাৰিখে নাৰী দিৱস এই নাৰী দিৱসৰ প্ৰাকক্ষণত মই পূজালে মোৰ এই বিশেষ ভিডিঅ'টো উপহাৰ হিচাপে আগবঢ়ালোঁ আৰ্থিক অনাটনৰ জীৱন পাৰ কৰা মহিলাসকলে যাতে পূজাক দেখি কিছু সাহস পায় পূজাই যিদৰে দুৱাসী কাচকল লৈ তেওঁৰ সংগ্ৰাম আৰম্ভ কৰি আজি লোন লৈ এখন গাড়ী কিনিছে সন্তান কলেজলৈ যাবলৈ স্কুটি কিনি দিছে আন মহিলাকো তেওঁ ব্যৱসায় কৰাত সুবিধা কৰি দিছে মোৰ দৃষ্টিত পূজা এগৰাকী সঁচা উদ্যোগী নাৰী দিৱসৰ প্ৰাকক্ষণত মোৰ সকলো নাৰীলে আন্তৰিক অভিনন্দন আৰু মৰম যাচিলোঁ সকলো ভালে থাকক পূজা তুমিও ভালে থাকা